हेलो फ्रेंड्स আপোনালোকে চাই আছে আসাম ফাৰ্মা ইউটিউব চেনেল আৰু মোৰ নাম হৈছে প্ৰিয়াংকু চৌধুৰী। আজি মই আপোনালোকৰ ওচৰত ছাগলী ফাৰ্ম এখন লৈ আহিছোঁ। এইখন ছাগলী ফাৰ্ম আপোনাৰ বিকাশ শৰ্মাদাৰ হয় আৰু তেখেতৰ ঘৰ udalguri জিলাত হয় আৰু তেখেতৰ আপোনাৰ ছাগলীৰ ট্ৰেডিঙৰো কাম কৰে, লগতে তেখেতৰ নিজা ফাৰ্মো আছে। তো কিছুদিন আগতে জানুৱাৰী 20 তাৰিখে তেখেতে এটা নতুন লট আনিছিল বিটেল আৰু চিৰহিৰ। তো বৰ্তমান তেখেতৰ তাত বিটেল আৰু চিৰহি বৰ্তমান আছে আৰু লগতে আপোনাৰ এই বাকীখিনি যি দেখিছে কলা কলা সেইখিনি তেখেতৰ নিজৰ ফাৰ্মৰে হয় F1 ছাগলী। যদি কোনোবা F1 ছাগলীও লাগে তেনেহ'লে F1 ছাগলীও ল'ব পাৰিব। বিটেল আৰু আমাৰ লোকেলৰ ক্ৰছ হয় আৰু লগতে কোনোবাই যদি বিয়াৰ বাবে ধৰক খাহী অৰ্ডাৰ দিয়ে তেনেহ'লে তাতে খাহীও পাই যাব। তেখেতৰ তাত লোকেল খাহীও ভালেখিনি আছে আৰু বৰ্তমান ভিডিঅ'ত যোনখিনি ছাগলী দেখি আছে বিটেল আৰু চিৰহি সেইখিনি ছাগলীৰ বেছিভাগেই কিন্তু মতা হয়, মানে মতা বেছিকৈ আছে, মাইকীৰ সংখ্যা অলপ কম আছে। তো আপোনালোকে যদি ব্ৰিডাৰ হিচাপে ল'ব খোজে আপোনালোকে ল'ব পাৰে আৰু ব্ৰিডটো বহুত ভালে আপোনাৰ। আৰু লগতে আমাৰ অসমত অহা 15 দিনমান হৈ গ'ল, তো আমাৰ ৱেডাৰৰ লগত ধুনীয়াকৈ খাপ খাই গৈছে, একো অসুবিধা নাই। আৰু দাদাৰ লগত যদি আপোনালোকে মানে ধৰক কথা পাতি থাকে তেনেহ'লে দাদাৰ পৰা মেডিচিনৰ কথাখিনিও গম পাব, কাৰণ তেখেতে ছাগলী ফাৰ্ম কৰা বহু বছৰ হ'ল আৰু ট্ৰেডিঙৰ কাম তেখেতে হ'ল 3-4 বছৰমান হ'ল কাম আৰম্ভ কৰা। তো যদি আপোনালোকে তেখেতৰ পৰা ছাগলী ল'ব খোজে তেনেহ'লে ডিছপ্লেত শ্ব' হৈ থকা কণ্টেক্ট নাম্বাৰটোত কণ্টেক্ট কৰিলে তেখেতৰ লগত যোগাযোগ কৰিব পাৰিব।